ৰভ ছাম কি খবৰ সকলোৰে ভালনে আশা কৰিছোঁ সকলোৰে ভাল ৰোজানাচ ব্লগত আপোনালোকৰ সকলোৰে স্বাগতম তেনেহ'লে বোলো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ সেয়া মই এতিয়া ৰেডি হৈ ল'লোঁ আৰু এতিয়া আমি একপিনে যাব ওলাইছোঁ তো মই পূৰা পুৰি ৰেডি হৈ মই বহি আছোঁ আৰু হাজবেণ্ড গৈছে বাথৰুমত তো আহি লওক তই চতকৈ ওলাই যাম আৰু ইমান বেছি গৰম পৰিছে এইকেইদিন সদায় বৰষুণ দি আছিলে কিন্তু গৰমটো কমাই নাইকিয়া আৰু আজি ৰ'দ দিছে কিন্তু এনেকুৱাই গৰম হৈছে মানে কি কমাই থাকিব পৰা নাইকিয়া

ত' আমি আহি পালো আহি পোৱা বহুত দেৰিয়ে হ'ল আৰু এতিয়া হাজবেণ্ডক মই বজাৰ আনিবলৈ কৈছিলোঁ কেইদিনমানৰ পৰা চব্জি তব্জি একোৱেই নাছিলে ঘৰত তো অকণমান মানে চব্জি আনিবলৈ কৈলো তো এয়া আনিছে ধুন্দুলি বেঙেনা আৰু তিতা কেৰেলা মই খাম বুলি কৈছিলোঁ আৰু ৰঙালাও আৰু বিলাহী পাতিছিলো কেৰাহী পাতিছোঁ মাছৰ মাছৰ কণীৰ পকৰী বনাম বহুত দিনৰ পিছত বহুত দিনে হ'ল মই বনোৱা নাইকিয়াত আজি বনাম এয়া হৈছে মাছৰ কণী আৰু ইয়াত মই দিম কেঁচা জলকীয়া আৰু পিঁয়াজ আৰু অকণমান হালধি গুড়ি অকণমান নিমখ দি কিনে এইখিনি মই ভালকৈ আগতে সানি ল'ম আৰু এয়া মই মাছৰ কণীৰ আজি পকৰী বনাম বহুত দিন পিছত মই এয়া পিঁয়াজ লৈ লৈছোঁ এতিয়া মই পদাপট পিঁয়াজখিনি কাটি লৈছোঁ

আৰু এনেকৈ মাছৰ কণী পকৰী এনেকুৱা বনালে খাই বহুত বেছি ভাল লাগে আৰু যিকোনো বস্তু সদায় সদায় খালেতো ভাল নালাগে ন কেতিয়াবা মানে বহুত দিন পিছত এদিন খালে তেতিয়া মানে ভাল লাগে বস্তুটো খাই আৰু এইপিনে মই কেৰাহীত তেল পাতিলোঁৱেই গৰম হৈ আছে আৰু এইখিনি মানে ঢাকি ঢাকি ভাজিব লাগিব নহ'লে গোটেই গাত চিটকা পৰি একদম গা চাপুৰি যাব ৰ বেক কেমেৰাদি দেখাই আছোঁ সেয়া দেখিছেনে তেল গৰম হৈ গ'লে মই পাতি দিলোঁ আৰু সেয়া হৈছে মাছৰ কণীখিনি এইখিনি মই এতিয়া চামুচেৰেদি অকণমান দি দিম আৰু লগে লগে ঢাকি দিম কাৰণ বহুত বেছি চিটকা পৰিব এয়া মোৰ সনা হৈ গ'ল এয়া দেখিছেনে একদম ফুটি উঠিছে তেনেকুৱা একবাৰ সাৱধানে বনাব লাগিব গোটেই চিপকা মাৰি একদম পূৰা গা এটা পুৰি যাব আৰু এয়া দেখিছেনে মই একদম মানে ইমান চিপকা মাৰিছে একদম ভয়ে লাগিছে আৰু একেবাৰে ফেন উঠি গৈছে আৰু এয়া হৈছে বিলা বেঙেনা আৰু আলু এই মাছেৰে বনাম মাছৰ লগত বনাম আৰু এয়া হৈছে তিতাকেৰেলা দুটা এইকেইটা মই ভাজি বনাম আৰু তেতিয়া গ'লে অকলে ময়ে খাওঁ আৰু কোনো নাখায় তাৰ কাৰণে দুটা মোৰ হৈ যাব আৰু এয়া হৈ আছে একেবাৰে কম ষ্টিমত বনাই আছোঁ নহ'লে পৰি যাব আৰু এয়া হৈছে মাছৰ কণীখিনি সেইটো এটা লগত এটা লাগি গ'ল তলকেইটা আৰু এয়া হৈছে বেঙেনা আলু তৰকাৰী হৈ আছে নিমখ দি কিনে সানি থৈছো মই এতিয়া এইখিনি ধুই কিনে ভাজি কৰিম আৰু ইয়াত দেখিছেনে মোৰ একদম ঘামি মেলি একদম অৱস্থা পুৰা বেয়া গা পোৱা একদম টপ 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 টপকৈ পানী পৰিছে ইমানে বেছি মানে গৰম বাপৰে ক'ব পৰা নাই এতিয়া একদম গা পা একদম টপ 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 পানী পৰিছে আৰু এইপিনে মই বনোৱা যোৱা কৰি আছোঁ এয়া বনোৱা মেলা কৰি আছোঁ আৰু কিচেনটো কাৰণ মই এতিয়া বাহিৰৰ পৰা আহিছোঁ ন তো একদম মানে কৰিব মনো যোৱা নাই এতিয়া এতিয়া কিটচেনটো লাহে লাহে অলপ ঠিক ঠাক কৰিম আৰু অকণ কাঁহী বাতিও ধুব আছে সেইখিনিও ধুমগৈ তো কিমানখিনি কৰিব পাৰোঁ পাৰিম আৰু কৰিম আৰু যিখিনি নোৱাৰিম আৰু সেইখিনি ৰাতিপুৱা কাঁহী বাতি ধুম তো ঠিক আছে ভিডিঅ'টো চাব ঘামে গৈছে গৰমৰ ঘাম ওলাই গৈছে সেয়া হৈছে মাছৰ কণী হয় ন মই এনেকুৱা বনাই থাকিলে কেতিয়াও নাখাওঁ কিন্তু আজি খাবলৈ মন গ'ল সেইকেইটা খাদোঁ